Hello everyone, Assalamualaikum. আজি শেয়াৰ কৰিবলৈ লৈছো এটা নতুন ৰেচিপি আৰু আজি ৰেচিপিটো হৈছে ৰঙালাওৰ পিঠা আৰু এটো অলপ বেলেগ ধৰণৰ ৰেচিপি হয় বেলেগ ধৰণে বনাইছো ৰঙালাওৰ পিঠা খাবলৈ খুবেই বেছি টেষ্টি হয় আৰু এটো মই বনাইছো কেনেকৈ তাকে শেয়াৰ কৰি আছো ৰঙালাওৰ পিঠা বনাবৰ কাৰণে প্ৰথমতে তো ৰঙালাও ল'ব লাগিব একফালা ৰঙালাও কাটি লৈছো তাৰ এতিয়া বাকলিখিনি গুচাই লম ডাট অংশখিনি যিখিনি আছে ডাট সেইখিনি কাটি পেলাই দিম আৰু মাজৰ অংশখিনি উলাই লম এতিয়া ৰঙালাওখিনি পিচ কৰি লৈছো এনেকৈ আৰু টুকুৰা কৰি এতিয়া এইখিনি বস্তুখিনি মই বইল কৰি লম এইখিনি মানে বইল কৰি পেলাই ব্যৱহাৰ কৰা হয় পিঠাত সেই কাৰণে এইখিনি বইল কৰি লম বাচন এটা লৈছো তাতে পানী দিম আৰু ৰঙালাওখিনি গেছত বহাই দিম তো 10-15 মিনিটত এইখিনি বইল হৈ যায় বা কেতিয়াবা সোনকালেও হয় ৰঙালাওৰ ওপৰত কথা যদি ৰঙালাওটো ডাঠ হয় অলপ সময় লাগে যদি নৰম হয় তো সোনকালে হৈ যায় এতিয়া লৈছো সুজি অকমান আৰু পিঠাগুৰি অকমান অকণ লৈছো বেছি লোৱা না ৰঙালাও বইলখিনি এটা প্লেটত উলাই লৈছো এটা কথা মনত ৰাখিব যে ৰঙালাওখিনি উলাই পেলাই অলপ সময় থৈ দিব পানীখিনি জিৰ হ'বলৈ দিব তাৰ পাছতহে এইখিনি বস্তুখিনি পিটিকি ল'ব হাতেৰে পিটিকিব পাৰে বা চামুচেৰে যিকোনো বস্তুৰে পিটিকি ল'ব এইখিনি পিটিকি পুৰা মিক্স কৰি ল'ব ভালকৈ যাতে গোটা অংশ অলপো নাথাকে ঠিক তেনেদৰে পিটিকি ল'ব আৰু লগতে ইয়াতে সুজিখিনি দিম এতিয়া আৰু তাৰ পাছত দিম ইয়াতে আৰু চাউলৰ যিখিনি গুৰি আছিল সেইখিনি অলপকৈ দিছো যিখিনি লাগিব সেইখিনিয়ে দিম একেবাৰে বেছি দি নিদিও যাতে বেছি হৈ যায় এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম গোটেইখিনি আৰু লগতে এইখিনি আটাৰ নিচিনা আমি ডো এটা বনাই ল'ম এনেকুৱা এটা ডো এটা হৈ গৈছে কালাৰ দেখিছে ধুনীয়া কালাৰ য়েলো কালাৰ আহিছে বিনা ফুড কালাৰ ইউজ কৰাৰ পাছতো এতিয়া দেখিছে ডোটো হৈ গৈছে ৰেডি এতিয়া মই ইয়াক পিঠাৰ চেপ এটা দিম প্ৰথমে লাৰু চেপ কৰিম এতিয়া এনেকৈ উলাই লৈছো এতিয়া ইয়াক লাৰু চেপ প্ৰথমে দিম যাতে ক্ৰেচ নাথাকক তাৰ পাছতে এইখিনি চেপ এটা দিম এনেকৈ দিম পিঠাৰ চেপ বা বিস্কিটৰ চেপ বুলি ক'ব পাৰি এনেকৈ বিস্কিটো বনাব পৰা যায় এইটো ফ্ৰাই কৰিলে বিস্কিট হৈ যায় বা চেনি গুড়ি ইউজ কৰিব লাগে মই এটা চেনি গুড়ি ইউজ কৰা নাই কাৰণে পিঠা বনাই আছো সেইকাৰণে নিমখ ইউজ কৰিব পৰা যায় আপুনি ইচ্ছা কৰিলে কৰিব পাৰে যদি আপুনি বনায় তেন্তে নিমখ ইউজ কৰিব বেকিং ইউজ কৰিব পাৰে মই কৰা নাই কাৰণ বহুত বস্তু বনাওঁ যে বেকিংবোৰ ইউজ কৰাই যায় যিহেতু সেইকাৰণে এইটো যেতিয়া হেল্ডি ৰেচিপি হয় তো সেইকাৰণে হেল্ডি থাকিব দিছোঁ তো এতিয়া এনেকৈ চেপত মই বনাই লৈছোঁ গোটেইকেইটা এনেকৈ বনাই লৈছোঁ দেখিছে এনেকৈ পিঠাৰ চেপত এতিয়া চেনি দিছোঁ কেৰাহীত চেনিখিনি মেল্ট কৰিম এতিয়া বিনা পানী নিদি কিনে পানী নিদিয়াকৈ কৰিম এইখিনি তো এইখিনি মেল্ট কৰি ল'ম ভালকৈ বা গুড় থাকিলে গুড়েৰে কৰিব পাৰি গুড় নহ'লে চেনিৰে কৰিব পাৰি যিকোনো এটা বস্তুৰে কৰিব পাৰি এইখিনি এটা কালাৰ এটা আনি ল'ম বেছি দেৰি কৰিব নালাগে যাতে জ্বলি গ'লে তিতা হৈ যাব এতিয়া কেৰাহীত তেল দিছোঁ কেৰাহীত তেল দি তেলখিনি গৰম কৰি ল'ম এতিয়া তেলখিনি গৰম হৈ গৈছে এটাকৈ পিঠাকেইটা দি দিম পিঠাকেইটা উঠোৱাৰ সময়ত অলপ মানে আঙুলিটো লাগি পেলাই মানে চাইজটো হেৰি হৈ যায় তো হাতেৰে এবাৰ কৰি ল'লে হ'ল আকৌ অলপ চেপেটা কৰি পেলাই মানে তেলখিনি দিলে হ'ল এইটো চবৰে হয় যিকোনো বস্তুৱেই হওক লাড়ু হওক বা পিঠাই হওক বনালে মানে যেতিয়া আমি হাতত উঠাওঁ অলপ তেল এনেকুৱা হৈ যায় যেতিয়ালৈকে বস্তুটো টাইট নহয় তো এতিয়া মোৰ এনেকৈ হৈছিলে মই হাতেৰে অলপ চেপেটা কৰি আকৌ দি দিছোঁ তেলত গোটেইখিনি আৰু এতিয়া ইয়াক অলপ সময়লৈকে ভাজি ল'ম 10-15 মিনিটলৈকে প্ৰথমে হাই ফ্লেম তাৰপিছত মিডিয়াম ফ্লেম তাৰপিছত ল' ফ্লেম কৰিম কাৰণ ভিতৰলৈকে পকিব লাগিব বস্তুটো সেইকাৰণে অলপ সময় লৈ পেলাই এইটো পকাব লাগে এতিয়া এইখিনি দেখিছোঁ ওলোটাই দি আছোঁ যাতে দুইফালে পকি যায় এনেকৈ ওলোটাই দিছোঁ এইটো কালাৰ আগতে টাইম লাগে ইয়াৰ কালাৰ নানিলেও হৈ যায় কথা নাই কিন্তু অকল ভিতৰৰ অংশটো পকাব লাগে সেইকাৰণে তেলত এনেকৈ ডুবাই পেলাই গোটেইখিনি ভালকৈ ভাজি লৈছোঁ এতিয়া মই পকি গৈছে দেখিছোঁ বস্তুটো নাভাঙে আৰু যেনে তেনে ওলটাই আছোঁ মানে এইখিনি পূৰা ভিতৰলৈকে এইখিনি বিস্কিটৰ নিচিনা হৈ গৈছে পকি গৈছে ইয়াতে বা চেনি ইউজ যদি কৰি দিয়ে তো বিস্কুট হৈ যায় আৰু এনেকৈ ভাজি ল'লে হৈ গ'ল বিস্কিট হৈ গ'ল কিন্তু মই বিস্কিট বনোৱা নাই মই পিঠা বনাইছোঁ অলপ বেলেগ ধৰণে ৰঙালাওৰ বিস্কুটো বনাব পাৰি পিঠাও বনাব পাৰি তো এইখিনি মোৰ অলমষ্ট হ'বই হৈছে এতিয়া এইখিনি মই উঠাই ল'ম আৰু চেনি যিটো মই বনাই ৰাখিছিলোঁ মিল্কখিনি চেনিৰ এইখিনি তাতে এতিয়া এটাকৈ ডুবাই দিম এতিয়া গোটেইখিনি দি দিম এনেকৈ আৰু ইয়াক মানে মিঠা যিখিনি অংশ আছে মানে মিঠাখিনি সোমাই যায় যাতে সেইকাৰণে
অলপ অলপ গ্ৰেছ থাকিলে ভাল কাৰণ মিঠা অংশখিনি সময়ত ইজি হয় বা কেতিয়াবা ফ্ৰাই হওঁতে হৈ যায় অলপমান ফাটি যায় তেতিয়াও হ'লে ভাল কিন্তু মোৰ ফটা হোৱা নাই কিছুমানত কিন্তু অলপ সময়ত হ'লে এইখিনি বস্তুখিনি পূৰা শুহি ল'ব কাৰণ ৰঙালাও হয় যিহেতু তো মোৰ ৰেডি হৈ গৈছে এতিয়া মই এইখিনি গাৰ্নিছ কৰিছোঁ প্লেটত ওলাই লৈছোঁ তো এয়া আছিলে মোৰ আজি ৰঙালাওৰ ৰেচিপি ৰঙালাওৰ পিঠা ৰঙালাওৰ মিঠাই বুলি ক'ব পাৰি খুব বেছি টেষ্টি হয় এনেকৈ খাবলৈ আপোনালোকে যদি আজিলৈকে ট্ৰাই কৰা নাই এবাৰ হ'লেও ট্ৰাই কৰি চাব আৰু ঘৰত যদি এতিয়া ৰঙালাও আছে ঠাণ্ডাৰ দিন হয় চবৰে ঘৰত তো ৰঙালাওৰে পিঠা বনাই চাব কিমান আৰু চব্জি খাব তো এই মোৰ আজি ৰেচিপি আছিলে ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে আহিছোঁ বাই